নমস্কাৰ মই আকিদা এই মুহূৰ্তত ওলাই আহিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 23 অক্টোবৰ আৰু আজি ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰ নিতৌ চাই থাকিবলৈ আসাম টেকটক চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰি মোক উৎসাহিত কৰিব বুলি আশা কৰিলোঁ তেন্তে আহক আজি খবৰকেইটা আৰম্ভ কৰোঁ কোনোমতে ৰক্ষা পৰিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জনসভাত সম্বৰ্ধনালৈ বেৰিকেড পাৰ হওঁতেই বাগৰৰ পৰা কথমপি ৰক্ষা পৰিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মৰিয়নিত ৰূপজ্যোতি কৰ্মীৰ হৈ প্ৰচাৰ চলাবলৈ গৈছিল হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ 3 মাহৰ ভিতৰত 6000 পৰিয়ালক দিয়া হ'ব অৰুণোদয় আঁচনিৰ সুবিধা মৰিয়নিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই বৃহৎ ঘোষণা পূৰ্বতে 15000 লোকে লাভ কৰিছিল অৰুণোদয় সুবিধা আৰু এতিয়া প্ৰতিটো দৰিদ্ৰ পৰিয়ালে মাহে লাভ কৰিব 1000 কোটি টকা আৰু প্ৰত্যেক মাহৰ 10 তাৰিখে লাভ কৰিব এই আঁচনিৰ ধন অহা বছৰত পুনৰ বাঢ়িব অৰুণোদয় আঁচনিৰ ধন মই আকৌ এবাৰ আপোনালোকক কৈছো যে 3 মাহৰ ভিতৰত 6000 পৰিয়ালক দিয়া হ'ব অৰুণোদয় আঁচনিৰ সুবিধা কোভিডৰ সময়ত সমস্যাত পৰা লোকসকলক ঋণ প্ৰসাৰ কাৰ্যসূচীৰ অধীনত 27 অক্টোবৰৰ পৰা বেংকসমূহে প্ৰদান কৰিব ঋণ আত্মনিৰ্ভৰ পেকেজৰ অন্তৰ্গত বিভিন্ন ঋণ আঁচনিৰ যোগেদি এক বৃহৎ সংখ্যক ঋণী গ্ৰাহকক সামৰি ল'ব সমাজৰ সৰ্বাংগীন অৰ্থনৈতিক উন্নয়নত বেংক ঋণৰ এক উল্লেখযোগ্য ভূমিকা আছে ই কেৱল ব্যৱসায়িক সম্প্ৰসাৰণৰ ক্ষেত্ৰতহে উপযোগী এনে নহয় কৰ্মসংস্থাপন সৃষ্টিৰ জৰিয়তে ব্যৱসায়িক প্ৰতিষ্ঠানটিৰ বিকাশটো এক উল্লেখযোগ্য আহিলাৰূপে বিবেচিত হয় কোভিড-19ৰ মহামাৰীত গ্ৰাহক দেশৰ প্ৰতিটো ব্যৱসায়িক প্ৰতিষ্ঠানে কম বেছি পৰিমাণে ক্ষতিগ্ৰস্ত হৈছে এনে এক সন্ধিক্ষণত বেংক ব্যৱস্থাই আত্মনিৰ্ভৰ পেকেজৰ অন্তৰ্গত বিভিন্ন ঋণ আঁচনিৰ যোগেদি এক বৃহৎ সংখ্যক ঋণী গ্ৰাহকক সামৰি লয় ক্ৰমান্বয়ে অৰ্থনৈতিক সুস্থিৰতা বিৰাজ কৰাৰ ফলত এক আশাৰ ৰেঙনি দৃশ্যমান হ'বলৈ ধৰাৰ মুহূৰ্ততে বেংকসমূহে অধিক হিতাধিকাৰীক সামৰি লোৱাৰ উদ্দেশ্যে ঋণ প্ৰসাৰ কাৰ্যসূচীৰ জৰিয়তে ঋণ প্ৰদানৰ প্ৰয়োজনীয়তা আহি পৰে বাংলাদেশৰ হিংসাত্মক ঘটনাৰ মূল অভিযুক্ত ইকবাল হুছেইনক গ্ৰেপ্তাৰ দুৰ্গা পূজাৰ মণ্ডপত ৰাখিছিল কোৰাণ চিচিটিভিত বন্দী হৈছিল এই সমগ্ৰ দৃশ্য আৰক্ষীয়ে চিচিটিভিৰ ফুটেজৰ জৰিয়তে চিনাক্ত কৰি তেওঁক ধৰিবলৈ টিম নিয়োগ কৰিছিল আৰু বৃহস্পতিবাৰে নিশা গ্ৰেপ্তাৰ হয় ইকবাল বাংলাদেশৰ হিংসাৰ মূল অভিযুক্ত ইকবাল হুছেইনক আৰক্ষীয়ে কক্স বজাৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰু আৰক্ষীয়ে কয় যে ইকবালেই দুৰ্গা মণ্ডপত কোৰাণ ৰাখিছিল যাৰ পিছতে সমগ্ৰ দেশখনত হিন্দুৰ বিৰুদ্ধে হিংসা আৰম্ভ হৈছিল আৰক্ষীয়ে চিচিটিভিৰ ফুটেজৰ জৰিয়তে চিনাক্ত কৰি তেওঁক ধৰিবলৈ টিম নিয়োগ কৰিছিল আৰু বৃহস্পতিবাৰে নিশা গ্ৰেপ্তাৰ হয় ইকবাল আনহাতে তেওঁক গ্ৰেপ্তাৰৰ পিছত পৰিয়ালৰ লোকে কয় যে ইকবালৰ মানসিক অৱস্থা সুস্থিৰ নহয় হয়তো আন কোনো লোকে ইয়াৰ সুবিধা লৈ দুৰ্গা পূজাৰ পেণ্ডেলত কোৰাণ ৰাখিবলৈ কৈছিল ইকবালক উল্লেখযোগ্য যে দুৰ্গা পূজাৰ পেণ্ডেলত কোৰাণ ৰখাৰ ঘটনাৰ পিছতে উত্তপ্ত হৈ পৰিছিল বাংলাদেশ একাংশ দুৰ্বৃত্তই বহুকেইটা মন্দিৰ লণ্ডভণ্ড কৰাৰ লগতে ভাঙি পেলাইছিল দুৰ্গা প্ৰতিমাও এই সংঘৰ্ষত 7জন লোক নিহত হৈছিল আৰু ঢাকা ট্ৰিবিউনে আৰক্ষীৰ সূত্ৰৰ উদ্ধৃতিৰে কয় যে ইকবালৰ কোনো স্থায়ী চাকৰি নাই ইফালে সিফালে ঘূৰি ফুৰে এতিয়া এই কথা পোহৰলৈ অহা নাই যে এই ঘটনাৰ সৈতে কোনো ৰাজনৈতিক দলৰ সম্পৰ্ক আছে নে নাই ৰিপৰ্ট অনুসৰি ইকবালৰ মাতৃ আমিনা বেগমৰ দাবী তেওঁ পুত্ৰ ড্ৰাগছ আসক্ত আৰু তেওঁ নিজৰ পৰিয়ালৰ লোককে বিভিন্ন ধৰণে হাৰাশাস্তি কৰে বাংলাদেশৰ হিংসাত্মক ঘটনাক লৈ এতিয়ালৈ 450 জন লোকক গ্ৰেপ্তাৰ কৰা হৈছে ইমানেই নহয় সাম্প্ৰদায়িক সংঘৰ্ষ সন্দৰ্ভত 72টা গোচৰ ৰুজু কৰা হৈছে এই হিংসাৰ ফলত বহু হিন্দুৰ দোকান আৰু ঘৰ লুটি নিয়া হৈছে কেইবাটাও মন্দিৰ আৰু দুৰ্গা পূজাৰ পেণ্ডেল ধ্বংস কৰা হৈছে উল্লেখযোগ্য যে বাংলাদেশৰ মুঠ জনসংখ্যাৰ প্ৰায় 10% হিন্দু লোক চীনত নতুনকৈ পুনৰ পোহৰলৈ আহিছে কোভিড-19 সংক্ৰমণৰ ঘটনা চীনত নতুনকৈ পুনৰ পোহৰলৈ আহিছে কোভিড-19 সংক্ৰমণৰ ঘটনা
দেশখনৰ চৰকাৰে ততাতৈয়াকৈ বন্ধ কৰিছে প্ৰায় 100খনতকৈ অধিক বিমানৰ চলাচল লগতে বন্ধ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে শিক্ষানুষ্ঠানসমূহ আৰু আন্তঃৰাষ্ট্ৰীয় সীমান্ত চীনত পুনৰ নতুনকৈ ধৰা পৰিছে কোভিড-19ত আক্ৰান্ত ৰোগী এই তথ্য পোহৰলৈ অহাৰ পিছতেই কঠোৰ পদক্ষেপ গ্ৰহণ কৰিছে দেশখনে ইতিমধ্যে 100খনতকৈ অধিক বিমান বাতিল কৰাৰ লগতে শিক্ষানুষ্ঠানসমূহ বন্ধ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে দেশখনে SARS-CoV-2 ভাইৰাছৰ পৰীক্ষা বৃদ্ধি কৰিছে বিশ্বৰ বিভিন্ন দেশত কোভিড নীতি নিৰ্দেশনাসমূহ কিছু শিথিল কৰি দিয়াৰ সময়তে চীনত পুনৰ কোভিড ভাইৰাছৰ সংক্ৰমণে দেশখনক লকডাউন ঘোষণা কৰাৰ লগতে চুবুৰীয়া দেশসমূহৰ সৈতে ইয়াৰ সীমাবদ্ধ কৰি দিবলৈ বাধ্য কৰাইছে ক্ৰছ প্ৰভিন্সিয়েল টুৰিঙত পৰ্যটকৰ এটি দলৰ ভিতৰত 7গৰাকী বয়োজ্যেষ্ঠ লোকৰ দেহত কোভিডৰ উপস্থিতি ধৰা পৰাৰ পিছতে পুনৰ সতৰ্ক হৈ পৰিছে এতিয়া চীন মগজুৰ বিকৃতি ঘটিছে হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য বদৰুদ্দিন আজমলৰ AYDFৰ প্ৰাৰ্থী জুব্বাৰ আলীৰ হৈ ভৱানীপুৰত প্ৰচাৰ চলালে বদৰুদ্দিন আজমলে আটাইতকৈ সাম্প্ৰদায়িক বিজেপি এই মন্তব্যৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তীব্ৰ সমালোচনা বদৰুদ্দিন আজমলৰ তেওঁ কয় মগজুৰ বিকৃতি ঘটিছে হিমন্ত বিশ্ব শৰ্মাৰ লগতে ভৱানীপুৰত পুনৰ AYDFৰ প্ৰাৰ্থী জয়ী হ'ব বুলি কয় বদৰুদ্দিন আজমলে ঝাৰখণ্ডত উদ্ধাৰ বিশ্বৰ আটাইতকৈ ডাঙৰ সাপ সামাজিক মাধ্যমত ভাইৰেল সাপ উদ্ধাৰৰ এই ভিডিঅ' ঝাৰখণ্ডত উদ্ধাৰ বিশ্বৰ আটাইতকৈ ডাঙৰ সাপ আৰু সেই সাপ উদ্ধাৰৰ সমগ্ৰ দৃশ্য বন্দী কেমেৰাত সেই ভিডিঅ' সামাজিক মাধ্যমত আপলোড কৰাৰ পিছতে দ্ৰুতগতিত ভাইৰেল হৈ পৰে সাপ উদ্ধাৰৰ সেই ভিডিঅ' সামাজিক মাধ্যমত আপলোড কৰাৰ পিছত 2 সপ্তাহৰ পিছতো ভাইৰেল হোৱা বন্ধ হোৱা নাই বহু লোকে টুইট কৰি কৈছে যে সেই সাপ প্ৰায় 100 কেজি ওজনৰ লগতে ইয়াৰ দৈৰ্ঘ্য 6.1 মিটাৰ টুইটাৰত সাপডাল অজগৰ বুলি উল্লেখ কৰিছে লগতে ইয়াকো উল্লেখ কৰিছে যে বৰ্তমানলৈ উদ্ধাৰ হোৱা সাপবোৰৰ ভিতৰত ই সৰ্বাতোতকৈ ডাঙৰ সাপ পিছে ইয়াৰ সত্যতা কিছু অন্যহে সেই উদ্ধাৰ হোৱা ডাঙৰ অজগৰ ডাল ভাৰতত উদ্ধাৰ হোৱা নাই ডোমেনিকাৰ বৰ্ষাৰণত হে উদ্ধাৰ হৈছে আৰু বন কৰ্মীয়ে বৰ্ষাৰণ্যখনৰ কোনো এক অঞ্চল চাফা কৰোঁতে সেই অজগৰডাল উদ্ধাৰ কৰে ৰাজ্যত পুনৰ হ'ব নেকি লকডাউন কৰোনাৰ সংক্ৰমণ অব্যাহত আৰু যোৱাকালি কিমানজন আক্ৰান্ত হ'ল জানোৱা হওক দেশৰ বিভিন্ন প্ৰান্তত কৰোনাৰ সংক্ৰমণ হ্ৰাস পোৱা পৰিলক্ষিত হৈছে যদিও অসমত কৰোনাৰ সংক্ৰমণ নিয়ন্ত্ৰণলৈ অহা নাই দৈনিক 600 লোক ৰাজ্যখনত কৰোনাত আক্ৰান্ত হৈছে আৰু যোৱাকালি দিনটোত ৰাজ্যত কৰোনাত আক্ৰান্ত মুঠ ৰোগীৰ সংখ্যা হৈছে 315 গৰাকী আৰু যোৱাকালি মুঠ 38,899টা কোভিডৰ পৰীক্ষা সম্পূৰ্ণ কৰা হয় কোভিড পজিটিভৰ হাৰ যোৱাকালি হৈছে 0.81 কামৰূপ মেট্ৰত যোৱাকালি আক্ৰান্ত হোৱা ৰোগীৰ সংখ্যা হৈছে 115 গৰাকী আৰু যোৱাকালি কোভিডে প্ৰাণ কাহিনীয়া লোকৰ সংখ্যা হৈছে 2 গৰাকী কোভিডৰ পৰা মুক্ত হোৱা লোকৰ শতাংশৰ হাৰ হৈছে 98.38 ৰাজ্যত এতিয়ালৈকে 5,80,657 গৰাকী লোক কোভিডত আক্ৰান্ত হৈছে ভাষাৰ বিদেশে কি পৰিস্থিতিৰ সৃষ্টি কৰে আমি জানো অসমীয়া ভাষাক সুৰক্ষিত কৰাৰ স্বাৰ্থত বৰাকক অসমৰ পৰা বিচ্ছিন্ন কৰাৰ পোষকতা সাহিত্যিক নগেন শইকীয়াৰ শুকুৰবাৰে ভাষা ৰক্ষাৰ স্বাৰ্থত বৰাকক অসমৰ পৰা বিচ্ছিন্ন কৰাৰ পোষকতা কৰে বৰেণ্য সাহিত্যিক ডক্টৰ নগেন শইকীয়াই শেহতীয়াকৈ বৰাকত চলিছে অসমীয়া ভাষা হটাও অভিযান অসমীয়া ভাষাত লিখা চৰকাৰী বেনাৰত কলা ৰং খানি বৰাক উপত্যকাত কোনো পধ্যে অসমীয়া ভাষাক মানি নোলোৱাৰ হুংকাৰ দিছে বঙালী সংগঠনে আনকি অসমীয়া জাতীয়বাদকো তুচ্ছ তাচ্ছিল্য কৰিছে সংগঠন কেইটাই যাক লৈ এতিয়া চিন্তিত হৈ পৰিছে বৃহত্তৰ অসমীয়া জাতি আৰু তাৰ মাজতে শুকুৰবাৰে ভাষা ৰক্ষাৰ স্বাৰ্থত বৰাকক অসমৰ পৰা বিচ্ছিন্ন কৰাৰ পোষকতা কৰে বৰেণ্য সাহিত্যিক ডক্টৰ নগেন শইকীয়াই কয় যে বৰাক উপত্যকাক পৃথক ৰাজ্য কৰি দিয়া উচিত বৰাক পৃথক ৰাজ্য হলে আমাৰ বাবে মূৰৰ কামোৰণি নাইকিয়া হ'ব
আৰু আমাৰ লগত চুবুৰীয়া ৰাজ্য হিচাপে থাকক ভাষাৰ বিদেশে কেনে ধৰণৰ অৱস্থাৰ সৃষ্টি কৰিব পাৰে আমি জানো সৰু সৰু কথাৰ পৰাই খাণ্ডৱ দা হ'ব পাৰে আৰু গতিকে তেওঁলোকে নিজৰ নিজৰ ভাষা সংস্কৃতি লৈ থাকক আৰু অসমীয়া মানুহখিনিক সুৰক্ষা দিয়ক আৰু তেওঁলোক শান্তিৰে থাকক ৰূপজ্যোতিৰ বাবে ভোট খুজি মৰিয়নি সমষ্টিলৈ অলেখ আঁচনিৰে মুখ্যমন্ত্ৰীৰ চমক অখিলে মংগল গ্ৰহৰ বাবে আঁচনি ঘোষণা কৰা বুলি কটাক্ষ বিধানসভাত কংগ্ৰেছ দলৰ অস্তিত্ব বৰ্তাই ৰাখিছিল ৰূপজ্যোতি কুৰ্মীয়ে এতিয়া ৰূপজ্যোতি নোহোৱাত কংগ্ৰেছৰ অস্তিত্ব প্ৰায় নোহোৱা হৈ পৰিছে যোৰহাট জিলাৰ মৰিয়নি বিধানসভা সমষ্টিত মেটমৰ আঁচনিৰ সম্ভাৰ লৈ শুক্ৰবাৰে দিনজোৰা কাৰ্যসূচীৰে নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰূপজ্যোতি কুৰ্মীক আগত লৈ মুখ্যমন্ত্ৰীয়ে মৰিয়নি সমষ্টিৰ বিশেষকৈ চাহ বাগিচাৰ লোকসকলৰ বাবে ঘোষণা কৰিলে ইটোৰ পিছত সিটো আঁচনি মুখ্যমন্ত্ৰীয়ে প্ৰথমে ঢকলঙীয়া চাহ বাগিচাৰ হাতীগড় খেলপথাৰত অনুষ্ঠিত এখন নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে আৰু তাৰ পিছতে নাগাজাংকা দিহিঙ্গিয়াপাৰ চাহ বাগিচা খেলপথাৰ আৰু তিৰুৱাল প্ৰাথমিক বিদ্যালয়ৰ খেলপথাৰত মেটমৰ আঁচনিৰ সম্ভাৰে নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীগৰাকীয়ে চাহ বাগিচাৰ লোকসকলৰ সংস্কৃতিৰ পৰা ষ্টেডিয়ামলৈ সকলোখিনি সামৰি যেন মৰিয়নি সমষ্টিৰ বাবে বিশেষ পেকেজহে ঘোষণা কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে অচিৰে চাহ বাগিচাৰ সংস্কৃতিৰ এক বৃহৎ অনুষ্ঠান গুৱাহাটী আৰু দিল্লীত অনুষ্ঠিত কৰাৰ কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে এই অনুষ্ঠানলৈ মৰিয়নিৰ পৰাও এটা দল নিয়া হ'ব হাতীৰ বাবে মৰিয়নি সমষ্টিৰ বহু ঠাইত কৃষকে খেতি কৰিব নোৱাৰে ৰূপজ্যোতি কুৰ্মীৰ পৰা এই কথা জনাৰ পিছত মুখ্যমন্ত্ৰীগৰাকীয়ে হাতীৰ উপদ্ৰৱ ৰোধ কৰিবলৈ বৈদ্যুতিক ফেন্সিঙৰ ব্যৱস্থা কৰাৰ কথা ঘোষণা কৰে মৰিয়নিত অচিৰেই আৰু ৬,০০০ পৰিয়ালক অৰুণোদয় আঁচনি প্ৰদান কৰা হ'ব পূৰ্বে মৰিয়নিত ১৬,০০০ পৰিয়ালে অৰুণোদয় আঁচনি লাভ কৰিছিল